Baksani Banong Dihira, Dansi Purao, Lama Dalang, Barai Kanangri Takai, Rise Pura, Dabidi Kangdan. Barar Hadra Bawis, Sneezes Niti, Udangsri Sanko Pali Langbai. Dine Barar Hadrko, Buhu Maunas, the Wanai Hadar Hunane, Muntisai, Eba Dadengrifra, Bungani Lassi. Natai Gubi Ung Tiao, Zani Barar Hadra, Joga Marbenama. Bemunsi Gedet Santi. Baksa Zilla, Dozi Tamno. Sapaguri Emele, Biap are Nazitamnong Dihira, BTC Biapni Snout Night, Banong Dansripur are Gongsni Gamini Rizeratra, Dini Gausani Gahai, Tanglai Pile Lama are Dalang, Baraina Hanaguni, Takai, Munsi Kudritai Hapari Lanako, Nunamun. Bitamana Permane Badibla, Barar Hadra, Udangsi, Zanai, Somni Prenu, Banong Dihira, Dansripur Depri. Modo Pursim Komaibu Ba kilometer Tanglai Pida Lamako, Raupu Sorkara, Posabna Hubuake, Eba, Naishon Buake. Binikina, Dini Bitang Mana Kudri Kanglai Din Chinazan Legacy, BTC Kongtai are Asamni Dynamic Gibi Montri, Dr. Himanta Biswa Sarmako, Tabi the Big Gamizan, Haplangai Lama, Dalaku Mangani Hurtakai, Kauraidan, Gamini Rice Rataka. Namaskar, Okombaki Rice, the Sahangbadi Bundhokal, Logata Boktovogi Rice. আজি এই অনুষ্ঠান আমি বহুত দেখিবলৈ পাই আছো আমাৰ যেটো অৱস্থা হৈ আছে ৰাস্তা দলং একেবাৰে যথেষ্ট পৰিমাণে বেয়া আমি অহাযোৱা কৰিব নোৱাৰো স্কুললৈ যাবলৈ প্ৰবলেম হৈ আছে মেডিকেল আমাৰ অফিচ গটেই বিলাকত যাব অসুবিধা বিজনেছৰ ক্ষেত্ৰত আমি গাড়ী হুমাব নোৱাৰো এই বাৰিখাৰ সময়ত খেতি কৰাৰ সময়ত ট্ৰেক্টৰ আহিব নোৱাৰে পাথৰ হাল মাৰিব লগতে আমাৰ এখন ৰাস্তা যায় বিসিডিসিৰ পৰা মধুপুৰ বিসিডিসিৰ পৰা মুছলপুৰ মুছলপুৰ আমাৰ থানা আমাৰ কোট এটো মধুপুৰ বিছি দিছে কিলোমিটাৰ হ'ব মোটামুটি টু 10 কিলোমিটাৰ মান হ'ব কিমান খন গাঁও আছে পিটৰ এতে আছে 14 খন মান গাঁও আছে 14 খন মান গাঁও পৰে বিছি হবা পাৰে এক্স্যাক্টলি কিমান বছৰ ধৰি এনেকে এটো মোটামুটি বহুত বছৰ গলে 77 ইয়াৰ হৈ গল আমাৰ স্বাধীন হোৱা ভাৰত তাৰ আগৰ পৰাই আছে এনেকুৱা অৱস্থাটো এতিয়া প্ৰেজেন্টলি আমি চাও এটো একেবাৰে বেয়া আজি প্ৰমোদ বৰে কৈ আছে ভাল করিম বনাম তারপর সুইজারল্যান্ড আমার বিটিআর সুইজারল্যান্ড বিটিআর এটাকে হব নয় আমি দেখা নাই সুইজারল্যান্ড বিটিআর কেন রিয়েল সুইজারল্যান্ড বিটিআর আমি দেখা নাই এটু চাব খুঁজি আছো রাইজে চাব বিচারি আছে আমার এটু টাইলস হব লাগে টাইলস রড হব লাগে আর সিসি দলং হব লাগে এটু দাবি আমার আমি প্রত্যেক বছরে বছরে দুইবারকে বনাব লাগে এই দলং আমি নিজে বা কালেকশন করে ঘরে ঘরে কিছু ঘর বা নাই তথাপিও বেলেগৰ পৰা হেৰি কালেকশ্যন কৰি হ'লেও আমি বনাইছোঁ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰক এইটো আহ্বান জনাব বিচাৰোঁ আমি এইটো দলং আৰু ৰাস্তা টোটেলি হ'ব লাগে এইটো ইলেকশ্যনৰ আগে আগে ইলেকশ্যনৰ আগে আগে নহ'লে তাৰ প্ৰত্যেকটো আমি পিছত দিব বাধ্য হৈ যাম ডিহিৰা ধনশ্ৰীপুৰৰ পৰা কৈ আছোঁ যিহেতুকে আমাৰ এই ৰাস্তাখন ইমান অসুবিধা হৈ আছে ৰাইজে আমি ভুক্তভোগী হৈ ইমান দিনে অত দিনৰ পৰা আমি ভুক্তভোগী হৈ হৈ আহি আহি আজি শেষ মুহূৰ্তত আমি এই ৰাস্তাখন চৰকাৰক দাবী জনাইছোঁ যে আমাক বনাই দিব লাগে আমাৰ যিটো সৰু সৰু ল'ৰা ছোৱালী বাচ্চাবিলাকে আছে আমি ইমান অসুবিধা হৈ থাকে স্কুলত যাবৰ কাৰণে কাৰণ যি সময়ত পৰীক্ষা চলি থাকে সেই সময়ত আমি নিদিয়াৰ কাৰণে আমাৰ অসুবিধা হয় চাইকেলো নাযায় আমি বকাত লৈ বান্ধি যাওঁ কেতিয়াবা কিছুমানে পুৰি যায় ইউনিফৰ্মবিলাক লেতেৰা হয় বেগবিলাক লেতেৰা হৈ যায় আৰু ঘূৰি আহে কিছুমানে স্কুলত যাই নাপায় আৰু কিছুমান মানে স্কুলৰ পৰা যাই পালেও শিক্ষকবিলাকে ঘূৰাই দিয়ে দেৰি হৈছে বুলি আৰু ল'ৰা ছোৱালীবিলাকে ৰাস্তাৰ অসুবিধাত ঘৰৰ পৰা ওলাই আহিব টান পায় এইবিলাক আৰু যথেষ্ট ভুক্তভোগী হৈ আছোঁ কাৰণ আমাৰ যিবিলাকে তিৰোতাবিলাকৰ ডেলিভাৰী কেছৰ সময়ত আমি ইমান অসুবিধা হয় যে এম্বুলেঞ্চ এখন বা গাড়ী এখন মাতিব লাগিলে নাহে যদিও আহে তথাপিও পইচাবিলাক বহুত লাগে তাৰমানে আৰু কিছুমানে নাহে কিছুমান মৰিও যায় বহুত ৰোগীয়ে এনে ধৰণৰ অৱস্থাত মৰিছে আহে কিন্তু দিম দিম বুলি কয় ভোটবিলাক লৈ যায় আৰু আমাৰ একো নেদে তাৰমানে ইমান আমি ছাকচেছ হোৱাই নাই ভোটৰ সময়ত আহে সকলোৱে দৌৰি আহে কিন্তু যি সময়ত টাউন পাই যায় আমাক চাৱাৰ ধান্দাত নাই আৰু ঘনিছে আছে অলপমান এইপিনে এই ভোটৰ কাৰণে অলপমান বালিবিলাক দিছে কিন্তু হয় নহয় আমি নাজানো সেইটো অলপমান এইফালে অলপমান দিছে কিন্তু ইখলিক লোকেতো দিয়াই নাই একদিনো অহা নাই সি একদিনো অহা নাই লোৱা নাই একদিনো অহা নাই দনিখন আছে কিন্তু সব অৱস্থাটো আপোনালোকে চাইছে যেনেকুৱা অৱস্থা হৈ আছে বিৰাট কষ্ট হয় কিবাকে ল'ৰা ছোৱালী স্কুলত যাব বুলি অলপমান বাহিৰে আমি হেৰি কৰিছোঁ বনাইছোঁ
Basas Pike Lana Gasakatun Savampani Takai, Mazang Kodang. Kokrasar Zilani Sarapanguri of Thai, Punka Enterprise, Basas Suruma, Independence Daily Special Offer Kulani Fidel. Base Suruma Tangai Se August Nikrai, Tamsi Se August Sim, Independence Daily Special Offers and Legacy, Action Sagas Nedok. Bygrasubuka, Esino Bibangi, Rang Hagrani, Platin Yani, Gasibu Bazas, Citini Gasibu Model Are, Pulsar 125 Ni Gasibu Model Fari Bike, RC Insurance, Laparane, Ziraza Gozo, Gozigu Rang, Basinamne, Lowest Down Payment Hanani, Bike Lane Hagan. Nang Tangmana, Serpanguri Are Sorai Bilam Tanai, Punka Enterprise, Bazas Suramau, Independence Day Special Offer Ni Kabuzan. Nang thangi lobenai bazas ni baiko langphi hagan. Kabu pura sade 5 liter petrol free gongsi helmet free bike bike giri pada Series are run, cashback, corfinai sagan. Zudin Nantamana, Gusadongla Abui, Mintibona Takai, Navy mobile number 9395303476 IO 9101547892 Terms of Sulamana Hagan.